So guys, এয়া গৈ আছো ষ্টান পইণ্টলৈ। আজি ষ্টান মাৰিম, দুই লগত খেলা কৰিম গাইজ। তো হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল। বহুত দিনৰ মূৰত ব্লগ এটা কৰিবলৈ আহিলোঁ। বাকী আজি ষ্টানটো মানে জুইৰ লগত অলপ খেলা কৰিলোঁ বাৰু। বাকী যোনটো আশা কৰিছিলোঁ সেইটো নহ'ল বাৰু, তাতে দিন হৈ থাকিলে। বাকী আৰু বনাম বাৰু, এইটোত যদি ভাল ভিউজ আহে তেনেহ'লে ভাল ভিডিঅ' আৰু বনাই যাম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গাইজ, আৰু লাইক কৰি দিব, লগৰ বন্ধু বান্ধৱক শ্বেয়াৰ কৰি দিব গাইজ। বাকী আজিতো যোনটো মাৰিছোঁ ন জুইৰ লগত, মানে আপোনাৰ হুইলি বা হেৰি ষ্টান, বাকী সেইটো ঘৰত ট্ৰাই নকৰিব গাইজ। আমি মানে ফিল্ডত কৰিছোঁ উইথ মানে পানী চানী আছে গাইজ, সেইকাৰণে ক'ৰবাত যদি জুইও লাগি যায় পানী ঢালি দিম গাইজ, নুমাই যাব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, শেষলৈ ভাল পাব গাইজ। তো বাই বাই। তো গাইজ, এয়া পাতটো গোটাই আছোঁ। ৰছীডাল মানে ইমান কাম নিদিলে, এডাল চুগলিৰ ৰছী যে, ৰাতি বেছি ভাল হ'লে, আৰু এডাল মানে ইমান নজ্বলে। গতিকে এতিয়া পাতেদি ট্ৰাই কৰিম গাইজ। এফালে আমাৰ ছজনাচুৱে পাত গোটাই ফুৰিছে, এফালে এখন মাফিয়াখন। গাইজ জাষ্ট ভিডিঅ'টো মানে এণ্টাৰটেইনমেণ্ট কাৰণেহে, আপোনালোকে ঘৰত কেতিয়াও ট্ৰাই নকৰিব গাইজ। বাকী ভিউটো চেক কৰা।
এটাহে মাৰিলি যে কেলা মোকে মাৰ তই গৰমখনত ভিডিঅ' বনাই আছোঁ কাম হৈ গৈছে গাড়ীত আকৌ ওলাই